জাগো যোগাদির হরি নাম হাফল হে নয় পরমানন্দ মাধব নিত হোমরিয়ু নর নিরন্তরে সীতা কৃষ্ণ কথায় অমৃত পিয়ুহা বুধানে করিও যতন যাবে প্রাণ থাকে মানে ও গুরু গলি যুগে মল মতি মনৈশ্বর অনাহিয়ান ধর্ম হরি কীর্তন তপর হরিরতয় আছে কুলি কৃতযত দুঃখ গুসক প্রথমে করা হরিহ রিঘুখ অকৃষ্ণর শরণে কুরি অখেখ প্রণতি অচ্যুতর কিঙ্কর শঙ্কৰ নিগু দতে দ্বিতীয় স্কন্ধৰ কথা শুনিও উৎসুকে নৃপতিৰ প্ৰশ্ন পাছে শুনি মুনি হুকে অকৃষ্ণ পদ পঙ্কজক হৃদয়ত ধৰি অদিলন্ত সিদ্ধান্ত তাঙ্ক সাধুৰ্বা দকৰি ধন্য নৰপতি মতি উত্তম তোমাৰ উচিলা হাজিতো কথা সংসাৰ তেহাৰ অবলিবায় পূর্ব কিনু কহিলা মুনি ঐত কথায় পুরু খতন তু শুনি শুনা সাৱধানে আর নৃপতি উত্তৰ ঐত মহাভাগৱত শাস্ত্ৰ বৈকুণ্ঠৰ অয়াত মহাধৰ্ম একে নামেখে প্ৰখ্যাত শ্ৰৱণ মাত্ৰকে কৰে কৃষ্ণক সাক্ষাৎ পূজা নমস্কাৰ ধ্যান সমস্তে দুষ্কৰ অহৰি গুণ নাম ধৰ্ম মহাসুখ কৰ ও স্ত্রী বাইল বৃদ্ধ হম স্ততে
କାର চন্দালক করে নামে তেখনে উদ্ধার অকলির সন্ধ্যাতময়ী পঢ়িলো পিতৃতা তুমি মহাবৈষ্ণৱত কৰিব বিদিতা প্ৰশ্নৰ উত্তৰ দিও শুনাব ধান কৃষ্ণৰ নামে খে জানা পৰম কল্যাণ নামে সাধে যাৰ যেন মতয়ু ফিলাখ জীৱা মক্ষ চাহে বৈকুণ থতদেন্ত বাস অজ্ঞানৰ জানিবা হৰি নামে মক্ষ ফল নাহিকে নামত পৰে পৰম মংগল চাৰিও বেদৰ হাৰ এইখে নিশ্চয় অজানি পৰীক্ষিত তুমি তেজিও সংশয় অল্পকালে সাধে সিদ্ধি কৃষ্ণৰ ভকতি দুই দণ্ডে পাইলা গতি খতাংগ নৃপতি দানৱ গণক যিনি নৃপতি পূৰ্বত দেৱতাক ৰক্ষা কৰি আছিলা স্বৰ্গত দেৱ হবে বলে বড় লোৱা মোহি পাল ৰাজা বলে কুয় আগে জীবুকত কাল দেৱে কহে জীৱাই আৰু দুই দণ্ড মানে শুনি শীঘ্ৰে পৃথিৱীক আখিলা বিমানে সমস্তকে দিজি ৰাজা স্থিৰ কৰি মন কৃষ্ণৰ অভয় পদে পুখিল হৰণ মুহূৰ্তে খতাংগে পাইলা পৰম গতিক জীৱা হাত দিন তুমি চিন্তা কৰা কি ঐ বুলি কহিলা ধাৰণ যোগ মুনি অজাক কহি আছে হৰি ব্ৰহ্মাত আপুনি হেন শুনি হুতত শুনকে বিনাবন্ত আৰু কিবা হুকত নৃপতি পুচিলন্ত শুনিতে উৎসুক আছে দুই বৈষ্ণৱৰ যেন বৈল সংবাদ কুহিও নিৰন্তৰ শুনি কনো শুনে কৃষ্ণ কথা যিটো নৰ অব্যৰ্থে আয়ু হৰে সূৰ্যে সিটো মন ঈশ্বৰ হে নজানি কৃষ্ণ কথা সংসাৰতে হাৰ কহিও কহৌক আয়ু সাম্ভল আমাৰ যাৰ কৰ্ণ পথক ন গৈল দামোদৰ
ই কুকুৰ সদৃশ সিটো নিৰ্দয় পামৰ অবিষ্টামূত্ৰ ভুঞ্জে যেন অধম শুকুৰে আয়ুতে যেন কন্তকক সবায়াতি মৰে যেন গাধে বেঢ়ে মাত্ৰ বহি মৰে ভাৰ চাৰিগতা পশু পতন্তৰ তাৰ অনপাতয় কাণ জিদু কৃষ্ণৰ কথাত ভৈলা দুই কৰ্ণ তাৰ দুই ভীতি গাত হৰিগুণ নগাই কৰে আনখে ব্যাখ্যান জানা জিব্বা ভৈল তাৰ বেংগৰ সমান যাৰ হিৰে নকৰে কৃষ্ণক নমস্কাৰ কিৰীতি যুগুত মাথা ভাৰ ভৈল তাৰ কৃষ্ণৰ নকৰে কৰ্ম যিটো হস্ত দুয়ে কংকন হৈতে সিটো হব সম হৈ কৃষ্ণৰ মূৰ্তিক যিটো নেদেখে অধম তাৰ চকু সন্মুখে মৈৰাৰ চকা সম কৃষ্ণৰ থানক যিটো নকৰে গমন বৃষ শিফা সমতাৰ দুখানি চৰণ অৱগতৰ পদৰেণু নলয় যিজন অজীৱন্ততে হব সিটো মৃত সমান কৃষ্ণ পদ তুলসীৰ নলৈলে ঘ্ৰাণ কাৰহন্ত নিশ্বাস সিটো ফাথিৰ সমান হৰি হৰি বলন্তে নুহিকাৰ মানচিত বৃষশিলা সদৃশ জানিবা তাৰ চিত হেন জানি হুত সুপুৰি ইউকয়ো বিমত যি কথা কহিলা হুকে ৰাজাৰ আগত কহিও সমস্তে শুনহু সাৱধানে তৃতীয় অধ্যায়ৰ কথা গইলাইহি মানে হেন জানি যতনে তেজিয়ান কাম ৰাম কুহিয়ক সমস্তে শুনহু সাৱধানে তৃতীয় অধ্যায়ৰ কথা গইলৈহি মানে শুনা সামাজিক জন ভাগৱত কথা মনৈছ জন্ম কৈতো নকৰিও বৃথা পুৰাণৰ সূৰ্যইতো মহাভাগৱত অব্যাস মহাৰিষিয়াৰ কুহিছা মহত আৰু অন্তৰ্গত পৰ মাৰ্থ কথা যত মই মাত্ৰ জাননাৰ দৰ প্ৰসাদত মত হন্তে মহামুনি হুকে জানিলন্ত বিদুৰে ইহাক জানন্ত কি নজানন্ত
টিকা ভাষ্য চাই মহা বুদ্ধিৰ প্ৰভাৱে অকেহজনে আৰু তত্ত্ব অৰ্থক নোপাৱে অবৈকুণ্ঠৰ শাস্ত্ৰ কৃষ্ণ মুখৰ বচন আৰু কি তত্ত্বক জানে যেই সেইজন শুদ্ধভাৱে লৈলে যিটো কৃষ্ণত হৰণ ভকতিৰ প্ৰসাদে নিৰ্মল হৈয়ে মন অহিহি মহাজনে আৰু তত্ত্বক জানয় ভাগৱত পুৰাণৰ কুহিলো নিৰ্ণয় জানিয়া কৃষ্ণত কৰা একান্ত ভকতি কলিযুগে কৃষ্ণ নাম কীৰ্তনে খে গতি অবিশ্বামিত্ৰ পৰাশৰ আদি মুনিগণ জলবায়ু পত্ৰ মাত্ৰ কৰন্ত ভোজন কামিনী জনৰ মুখ পদ্মহুললিত দেখি তারা হব ভইল কামে বিমোহিত অদধি দুগ্ধ ঘৃত মিশ্র করি হালি অন্ন প্রবন্ধিয়া প্রতিনিতে ফুঞ্জে জিতু জন হিয়জনে পারে যদি ইন্দ্রিয় জিনিত বিন্ধগিরি পারে তেবে সাগর তরিত ও ইন্দ্রিয় কজিনিবার আছে যার মতি হততে করিবে যত্ন হন্তর সংগতি অরাম শ্রবণ কীর্তন মাত্র করিবে কৃষ্ণর ইন্দ্রিয় কজিনী হইবে কৃতাৰ্থহীনৰ অহেন জানি যতনে তেজিও আন কাম শংকৰে ৰুচিলা ডাকি বলাই ৰাম ৰাম অহেন জানি যতনে তেজিও আন কাম শংকৰে ৰুচিলা ডাকি বলা ৰাম ৰাম ও ৰাম হৰি ৰাম ৰাম